ডুমডুমা সমষ্টিৰ বিধায়ক ৰূপেশ গোলা ডাঙৰীয়াক আমি প্ৰশ্ন কৰিবলৈ আহিছিলোঁ। আইসকলৰ যি মাইক্ৰ'ফাইনেন্সৰ ঋণ আমাৰ এই মুখ্যমন্ত্ৰীয়ে কৈছিলে পূৰ্বতে এই আইসকলৰ যি মাইক্ৰ'ফাইনেন্সৰ ঋণ সম্পূৰ্ণৰূপে মাফ কৰিব, কিন্তু ক'ত আজিলৈ কিন্তু মাইক্ৰ'ফাইনেন্সৰ ঋণ মাফ কৰা দেখিবলৈ পোৱা নাই। আমি তেখেতক সুধিবলৈ বিচাৰিছোঁ, আমাৰ এই ৰূপেশ গোলাক প্ৰশ্ন কৰিবলৈ আহিছোঁ, তেখেতে আমাৰ বিধানসভাত সঁজুলি উত্থাপন কৰিব পাৰেনে নোৱাৰে এইটো কথা, এই স্মাৰ্ট মিটাৰ কথাটো সঁজুলি উত্থাপন কৰিব পাৰেনে নোৱাৰে, তেখেত ইমান ভয়া ধৰণে বিধানসভাত তেখেতে এইটো কথা উপস্থাপন কৰিব নোৱাৰে। তেখেতে আমাক প্ৰশ্ন কৰিব আছোঁ আজি ইয়াত আমাৰ যে আমাৰ খাতি খোৱা মানুহখিনিক যি মাইক্ৰ'ফাইনেন্সকে আদি কৰি আমাৰ যি স্মাৰ্ট মিটাৰ যি মাধমাৰ দি আছে, যি লুণ্ঠন কাৰবাৰ আৰম্ভ কৰিছে, এই লুণ্ঠন কাৰবাৰ বন্ধ কৰিব লাগে। যিসকল ঘৰত আমাৰ স্মাৰ্ট মিটাৰ লগোৱা স্মাৰ্ট মিটাৰ লগালে তেখেতলোকৰ ঘৰৰ পৰা স্মাৰ্ট মিটাৰ উঠাই অনা ব্যৱস্থাটো কৰিব লাগে, স্মাৰ্ট মিটাৰ সম্পূৰ্ণভাৱে বন্ধ কৰিব লাগে, আৰু যি পূৰ্বতে যি স্মাৰ্ট মিটাৰ লগাইছিলে সেই মিটাৰটো আকৌ লগোৱা ব্যৱস্থা কৰিব লাগে, আৰু যিসকলৰ স্মাৰ্ট মিটাৰৰ ফলত সৃষ্টি হোৱা বিলসমূহ 100% ৰেহাই দিব লাগিব তেখেতলোকে। আমাৰ ইয়াত দাবী, আমি তেখেতলোকক আজি প্ৰশ্ন কৰিবলৈ আহিছোঁ, আমাৰ প্ৰশ্ন উত্তৰ দিব নোৱাৰাৰ ভয়ত তেখেতে আজি কলৰীয়া ভাও লৈছে নেকি? আমাৰ প্ৰশ্ন তেখেতলৈ, তেখেতে নিবুকা ভাও লৈ থাকিলে নহ'ব, আমাৰ পোনপটীয়া প্ৰশ্ন তেখেতলৈ, আমি তেখেতে আমাৰ জনপ্ৰতিনিধি, আমি সেই জনপ্ৰতিনিধিগৰাকী আজি প্ৰশ্ন কৰিব লৈছোঁ, আমাৰ প্ৰশ্ন উত্তৰ দিবলৈ তেখেতৰ এইকণ সাহস নহ'লে আমাৰ খাতি কৰা মানুহখিনিয়ে তেখেতে দুখ বেদনা কি বুজি নাপায় নেকি? আমাৰ খাতি কৰা মানুহখিনিৰ পৰা তেখেতে আমাৰ ভোট অংগ কৰিবলৈ আমি বাৰম্বাৰ তেখেতে ঘৰে ঘৰে সোমাইছিলেগৈ, কিন্তু বৰ্তমান তেখেতে আমাৰ এই ৰাইজে আজি জাগিছে, আমাৰ আই মাতৃসকলে আহিছে তেখেতক সুধিবৰ কাৰণে এই স্মাৰ্ট মিটাৰ আৰু আমাৰ মাইক্ৰ'ফাইনেন্সৰ ঋণ কেতিয়া মাফ কৰিব। আৰু তেখেতক আমি ক'বলৈ বিচাৰিছোঁ, আমাৰ ডুমডুমা অঞ্চলৰ এখন একদম গুৰুত্বপূৰ্ণ এখন মহাবিদ্যালয় বি ৰাঘৱমোহন চৰকাৰে এইটো সোমাই দিলে, আজিলৈকে কিন্তু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা নাই, যি নিৰ্মাণ কাৰ্য পূৰ্বতে আৰম্ভ কৰিছিলে সেয়াও কিন্তু সম্পূৰ্ণ নহ'ল, মাত্ৰ 5% কাম নোহোৱা নহ'লেই 5% কাম নোহোৱাকৈ আজি কিন্তু তেনেকুৱা অৱস্থাতে আছে। তেখেতে এইখনো ব্যৱস্থা কৰিব পাৰেনে নোৱাৰে এগৰাকী ইয়াৰ স্থানীয় বিধায়ক হিচাপে, তেখেতলৈ আমি প্ৰশ্ন, যদি তেখেতে নোৱাৰে তেখেতৰ দাদী এৰিবলৈ আমি আমাৰ ৰাইজৰ ফালে আমাৰ ৰাইজৰ প্ৰশ্ন, আমাৰ ৰাইজে ক'বলৈ দিছে, তেখেতে যদি আমাৰ ৰাইজসকলৰ কথা যদি নামানে, ৰাইজসকলক জনপ্ৰতিনিধিভাৱে কামবিলাক কৰিবলৈ আগবাঢ়ি নাহে, তেখেতৰ গাড়ী এৰিবলৈ আমাৰ ৰাইজসকলে কৈছে, আমাৰ আই মাতৃসকলে কৈছে, আমাৰ ছাত্ৰমুক্তি কৃষকমুক্তি ইয়াৰ দাবী, নাৰী মুক্তিৰ দাবী আজি ৰাইজ লাগিছে। আজি আমাৰ তেখেতসকলক ক'ব বিচাৰিছোঁ, আমি পূৰ্বতে বহুকেইটা আমি আন্দোলনৰ যোগেদি, গণতান্ত্ৰিক আন্দোলনৰ যোগেদি আমি তেখেতলোকক আমি স্মাৰ্ট পত্ৰৰ যোগেদি অৱগত কৰাইছোঁ, কিন্তু তৎসত্ত্বেও আমাৰ আন্দোলনত কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা দেখিবলৈ পোৱা নাই। আমি অতিকে এই ব্যৱস্থাটো কৰক, এই মাইক্ৰ'ফাইনেন্সৰ ঋণ আৰু আমাৰ বি ৰাঘৱমোহন চৰকাৰৰ আদৰ্শ মহাবিদ্যালয়ৰ অতিকে নিৰ্মাণ কাৰ্য আৰম্ভ কৰক, আৰু লগতে এই স্মাৰ্ট মিটাৰ কাৰ্য লগোৱা কাৰবাৰ বন্ধ কৰক। আমাৰ মহিলাসকলৰ মাইক্ৰ'ফাইনেন্সৰ ঋণৰ কাৰণে আহিছোঁ, আমাৰ মহিলাসকল আজি ইমান বছৰে সকলো প্ৰতিশ্ৰুতি দি আছে, আমাৰ কামখিনি একো কৰি দিয়া নাই, আমাক আজি ঋণ ৰেহাই লাগিব, ঋণ ৰেহাইৰ নামত বহুত ভুৱা পত্ৰ দিছে, আমাৰ হাতত প্ৰমাণ আছে, আমি প্ৰমাণ লৈ আহিছোঁ, আৰু মাইক্ৰ'ফাইনেন্সৰ মেনেজাৰ গৈ আমাক ঘৰে ঘৰে টৰ্চা কৰিছে, পইচা লুটিছে, এগৰাকী এগৰাকী মানুহৰ পৰা 3500-4000 পইচা এনেকুৱাকৈ ৰাতি দিন চিন নাইকিয়াকৈ এনেকুৱাকৈ আনিবলৈ লৈছে, সেইটো কাৰণে আমি উপায় নাপায় ইয়াত আমি ধৰ্ণা দিবলৈ আহিবলগীয়া হৈছে। আজি আমি ইয়াতে আহিছোঁ, ৰূপেশ গোৱালে ঘৰ ঘেৰাও কৰিবলৈ আহিছিলোঁ, আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰিবলৈ আহিছিলোঁ, আমাক ৰাস্তাতে বাধা কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।